আপোনাৰ নিজৰ সন্তানক কেনেকৈ কিতাপৰ প্ৰতি আগ্ৰহী কৰিব ভিডিঅ'টো সম্পূৰ্ণকৈ চালে সকলো কথা গম পাব আৰু লগতে আপোনালোকে জানিব পাৰিব কিতাপ মানুহৰ পৰম বন্ধু আগতে কোৱা হৈছিল কিতাপ পঢ়াৰ সমান সহজ কাম নাই কিন্তু সময়ৰ সলনিৰ লগে লগে হাতে হাতে আহি পৰিল মোবাইল ফোন মানুহে মোবাইলতে সকলো বস্তু পোৱা হ'ল বস্তু পোৱা হ'ল হাতৰ মুঠিতে আহি পৰিল মনোৰঞ্জন জগতখন যাৰ ফলত কিতাপ পঢ়াৰ আগ্ৰহত ব্যাসাত জন্মিছে তাৰ পাছতো কিতাপ পঢ়াৰ অভ্যাস ৰাখিবই লাগিব আৰু সন্তানকো এই অভ্যাস কৰাব লাগিব কাৰণ কিতাপৰ বিকল্প একোৱে হ'ব নোৱাৰে পাঠ্যপুথিৰ বাহিৰে আন কিতাপ পঢ়িলে শিশুৰ জ্ঞানৰ ভাণ্ডাৰ যিমান বাঢ়িব সিমানেই কল্পনা শক্তিও বিকশিত হ'ব সন্তানক কেনেকৈ কিতাপৰ প্ৰতি আগ্ৰহী কৰিব আপুনি যি কৰে আপোনাৰ শিশুটোৱে সেয়াই অনুসৰণ কৰে দিনটোৰ এটা নিৰ্দিষ্ট সময় কিতাপ পঢ়াৰ বাবে উলিয়াই লওক আপোনাক পঢ়া দেখিলে সন্তানটিও উৎসাহিত হ'ব শিশুটি খুব সৰু হ'লে সদায় ৰাতি টোপনি খেদোৱা সময়ত গল্পৰ কিতাপ পঢ়ি শুনা সৰুৰ পৰাই সেই অভ্যাস গঢ়ি উঠিলে বয়স বঢ়াৰ লগে লগে কিতাপৰ প্ৰতি আসক্তি আৰু বাঢ়িব কিতাপ উপহাৰ দিয়ক এটা সময় আছিল যেতিয়া জন্মদিনত কিতাপ উপহাৰ দিয়া হৈছিল শিশুৰ জন্মদিনত বেছিভাগ অভিভাৱকে এতিয়া খেলনা উপহাৰ দিয়ে কিতাপ পঢ়াৰ অভ্যাস গঢ়ি তুলিব বিচাৰিলে শৈশৱৰে পৰা সন্তানৰ জন্মদিনত কিতাপ উপহাৰ দিয়া কৰক লাইব্ৰেৰীলৈ নিয়ক শিশু অৱস্থাৰ পৰাই সন্তানক লাইব্ৰেৰীলৈ নিয়াৰ অভ্যাস কৰক বিভিন্ন ধৰণৰ কিতাপৰ সৈতে পৰিচয় কৰি দিয়ক কেৱল গল্পৰ কিতাপেই নহয় বিজ্ঞানভিত্তিক কিতাপেও তেওঁলোকৰ কিতাপ পঢ়াৰ আগ্ৰহ বঢ়াব পাৰে একেটা গল্পকে বাৰে বাৰে পঢ়ি শুনক আপোনাৰ শিশুটোৱে যদি একেটা গল্পই বাৰে বাৰে শুনিব বিচাৰে তেন্তে বাধা নিদিব এই পন্থেৰে সিহঁতৰ স্মৃতিশক্তি বাঢ়ে সিহঁতৰ শব্দ মুখস্থ কৰোঁতে সুবিধা হয় শব্দভাণ্ডাৰ বাহে আধালৈ গল্পটো কৈ বাকীখিনি সিহঁতক ক'বলৈ দিয়ক সকলো অভিভাৱকে যাতে এইখিনি ষ্টেপ ফ'ল' কৰিব আপোনালোকে আপোনালোকৰ সন্তানসকলক বহুখিনিয়ে পঢ়াৰ প্ৰতি আগ্ৰহী কৰিব পাৰিব আজিলৈ ইমানেই ধন্যবাদ